পোনপ্রথমে মই নিউজ 18ৰ সময় বিষয় বিয়া কর্মকর্তা আর যাব দর্শক আছে সকলকে নববর্ষর অসমীয় নববর্ষর শুভেচ্ছা জানাইছো। আপনি যে 5টা সিদ্ধান্ত কথা কৈছে, আমি 16 মার্চ তারিখে আমি ইতিমধ্যে গুৱাহাটীর 52খন বিহু অতিথির লগ লাগি 5টা সিদ্ধান্ত লৈছিলোঁ। সিদ্ধান্তকেইটা এনেকুৱা ধরনের, আমি যিসকল বিষয়ববীয়া কর্মকর্তা আর যিসকল শিল্পী সকল আমার বিহুত আহি অনুষ্ঠান পরিবেশন করিব, সকলকে আমি মার্জিত সাজপার লগতে পরম্পরাগত জাতি জনগোষ্ঠীয় সাজপার পিন্ধি বিহু পর্বস্থলীত উপস্থিত থাকি অংশগ্রহণ করবলে অনুরোধ জানাইছো। দ্বিতীয়তে আমি 12 বজাৰ ভিতৰত গুৱাহাটীৰ 52খন বিহুকে অনুষ্ঠান সামৰাৰ বাবে অনুরোধ জানাইছো। আর ইতিমধ্যে আমি 38খন বিহু সেই সভাত উপস্থিত আছিল, সকলে আমি চুক্তিবদ্ধ হওয়ার নিচিনাকে আমি সকলে মানি লৈছিলোঁ যে 12 বজাৰ আগতে আমি বিহুর সাংস্কৃতিক সন্ধ্যা শেষ করার বদ্ধপরিকর হয়েছে। কিন্তু তৎসত্ত্বেও কেতিয়াবা এনেকুৱা হয়, কেতিয়াবা বতৰৰ বা অন্য কাৰণত অলপ আৰম্ভ হতে সময় লয়। গতিকে 12 বজাৰ আগতে ইনষ্ট্ৰুমেণ্ট বজোৱা ব্যক্তিসকল বা সকল যদি সোনকালে ষ্টেজত উঠে, অতি বেছি আমি 12:30-1 বজাৰ ভিতৰত আমি বিহুবিলাক শেষ করার সিদ্ধান্ত লৈছোঁ। 3 নম্বৰ সিদ্ধান্ত আছে, এইবেলি আমি বিশেষ সংগঠক পতা, যিসকলে বিহুৰ কাৰণে বিহু সংগঠনৰ কাৰণে বিভিন্ন সময়ত গোটেই জীৱন জুৰি ঘৰ দুৱাৰ এৰি টকা পইচা দি পৰিয়ালক সময় নিদিও বিহুখনৰ কাৰণে যিমান দূৰ আগবঢ়াই নিছে বিহুখন পতাৰ ক্ষেত্ৰত বা অনুষ্ঠিত হোৱাৰ ক্ষেত্ৰত, তেনেকুৱা ব্যক্তি আমি 2 ব্যক্তিক 2খন বিহুৰ পৰা আমি নিৰ্বাচন কৰিছোঁ। এজন হ'ল যতীন দাস, তেখেতে প্ৰতিষ্ঠাকালৰ পৰাই গণেশগুৰি বিহু সন্মিলনৰ লগত জড়িত, কেইবাবাৰো বিভিন্ন পদত থাকি বৰ্তমান তেখেত উপদেষ্টা পদত আছে। দ্বিতীয়জন হ'ল আমি মৰণোত্তৰভাৱে দিছোঁ গোপাল দাস, তেখেতে নুনমাটি বিহুত কেইবাবছৰ ধৰি সভাপতিৰ পদ অলংকৃত কৰিছিল, তেখেত পৰলোক তত্বি ঘটিছে, তেখেতক মৰণোত্তৰভাৱে আমি এই বঁটা এইবাৰ দিয়াৰ কথা বিবেচনা কৰিছোঁ। চতুৰ্থতে আমি ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱাকালি ক'লেই আমি তাৰমানে যি 1.5 লাখ টকাৰ আমাক আৰ্থিক অনুদান দি আছিল এই বছৰো তেখেতক বিহুৰ আগতে সময়মতে দিয়াৰ ব্যৱস্থা কৰিবলৈ অনুৰোধ জনাইছিল। বিহু ক'ত ভাল হ'ব বুলি ক'লে বা কোনখন বিহু ডাঙৰ বিহু কোনখন সৰু বিহু বুলি ক'লে, মাপ কাঠিটো হৈছে যে কোন আৰ্টিষ্ট আহিছে, যে যোনখন বিহুত জুবিন গাৰ্গ, অংগৰাগ মহন্ত বা অন্য তেনেকুৱা ধৰণৰ সমসাময়িক শিল্পীবিলাকে মানে গীত পৰিৱেশন কৰে সেইখন যেন কিবা ডাঙৰ বিহু। কিন্তু উদাহৰণস্বৰূপে আমি খুব গুৱাহাটী বিহু সন্মিলন চাব পাৰে, যিটো আমি চানমাৰী বিহু বুলি কওঁ বহুতে, সেইখনত কিমান বিহুক লৈ শ্ৰেষ্ঠ ঢুলীয়া, শ্ৰেষ্ঠ পেপাবাদক, শ্ৰেষ্ঠ বিহু নাচনী, শ্ৰেষ্ঠ বিহু হুঁচৰি দল, মানে বিহুক লৈ কিমান 1,00,000 টকাৰ মানে মাননি আগবঢ়ায় বা এটা অনুষ্ঠান অনুষ্ঠিত কৰে, বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত কৰে। ঠিক একেই পৰম্পৰা আমিও গোটেই বিহুবিলাকে ভাবিছোঁ যে আমি অকল আধুনিক গীতৰ শিল্পী বা একক শিল্পীক প্ৰাধান্য নিদি আমি জনগোষ্ঠীয় শিল্পীসকলক আগুৱাই যোৱাত আমি বেছি গুৰুত্ব দিম বুলি এইবাৰ আমি সিদ্ধান্ত লৈছোঁ।